হেল্লো গাইজ, ওয়েলকাম টু মাই নিউ গেম প্লে ভিডিও। আপোনালোকক মোৰ নতুন গেম প্লে ভিডিও এটাত স্বাগতম জনাইছোঁ। ভিডিঅ'টো ভাল লাগে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। এতিয়া গেম প্লে এনজয় কৰোঁ আহক। চেনেলটোত যদি আপুনি নতুন আহিছে তেনেহ'লে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু বেছিকৈ বেছি শ্বেয়াৰ কৰিব। আৰু এটা লাইক কৰি দিয়ক, তলত এটা নতুনকৈ কমেণ্ট কৰি দিয়ক আপোনালোকে ক'ৰ ক'ৰ ঠাই, কোন কোন ঠাইৰ পৰা ভিডিঅ' চাই আছে, কমেণ্ট কৰি জনাব।